Hey lovely people, what's up? Welcome back to my channel. Apunalok hokoluke moi YouTube channel le swagatam janaisu. So friends, again I am doing Meesho Mekhela sador haul under Rs.700. So this time I have ordered 2 Mekhela chadar. So let's check it out and I hope you guys are watching my video till the end. So friends, my first purchase is this beautiful mixed part Mekhela sador. You can see on the screen. So friends, it exactly look like this because I have received the same Mekhela chadar as shown as in the picture. So friends, here juntu actual color itu asolote black color nohoy, green or juntu ekdom dark color heitu he aru yar apunaloke dekhibo pare gunar color or full aru white color or full ei duta color yat dhunia ke printed kora ase. So friends, here juntu pattern hetu jari woven pattern boli tat mention ase aru apunalok moi bahut dhunia ke dekhai disu mekhela chador jor asolote here junbur full apunaloke dekhibo pare enukwa dhoronor. মই মেখেলা চাদৰ জোল আসলতে ৰিসেন্টলি পারচেজ কৰিছো গটিকে স্টিচ কৰা নাই বাট মই পিছৰলে কৰিম আৰু যদি আপোনালোকৰ স্কিন কালাৰ ফেয়াৰ হয় তেতিয়া হলে বহুত ধুনিয়া লাগিব মানে পিন্ধিলে আৰু বিয়া বা এনুকা ট্ৰেডিশনাল কিছুমান যিবিলাক অকেজন আছে তাত পিন্ধিলে তো বহুতই ধুনিয়া লাগিব গটিকে আপোনালোকে চাব পাৰে গাইস বহুত ধুনিয়া লাগিছে আৰু ইয়াৰে যোনটো ব্লাউজ পিস এই ব্লাউজ পিসটো ইয়াত মেনশন আছে যে 0.8 মিটাৰ দিয়া আছে 0.8 মিটাৰ যদি আপোনালোকে এখিনি হাফ স্লিভ ধুনিয়াকে স্টিচ কৰিব পাৰে গটিকে গাইস ওভাৰঅল বহুত ভাল লাগিছে মোক আৰু যেহেতু তাত মেনশন আছে যে এইযোৰ মিক্স পাট বুলি তো কাপোৰযোৰ ঠিক তেনেকুৱাই মানে অবভিয়াসলি এইযোৰটো অৰিজিনাল মিক্স পাট নহয় কিন্তু বহুত ধুনিয়া আসলতে কাপোৰ এনেকুৱা ধৰণৰ মানে মিক্স পাটবোৰ মিশোতে আসলতে পোৱা যায় 700 টকাৰ ভিতৰত এনেকুৱা ধৰণৰ মানে কোৱালিটিটো পোৱাটো গটিকে দোকানত এইবোৰ বা মাৰ্কেটত আপোনালোকে কিনিলে আই থিংক 12 পৰা 1500 টকা লবই কিন্তু মিশোত ইমান কমত মানে বস্তুবোৰ আজিকালি अवेलेबल হৈছে গটিকে আপোনালোকে যদি ভাল পাইছে তেতিয়া হলে নিশ্চয় লব পাৰে ট্ৰাই কৰিব পাৰে আৰু ইয়াৰ যিবিলাক কোডছ মই ডেসক্ৰিপচন বক্সত মেনশন কৰি আপোনালোকে চেক আউট কৰিব পাৰে. Friends, my next purchase is this lavender color mekhela chadar and guys আপোনালোকে সাগে এনুকা এইজোৰ মেখেলা চাদৰ মিশোত দেখিছেই সাগে এইজোৰ মেনশন কৰা আছে যে সিল্ক ম্যাটেৰিয়েল মানে পলি বা মিক্স পাট এনুকা টাইপৰ ম্যাটেৰিয়েল কিন্তু এইজোৰ একদম পিওর কটনৰ মেখেলা চাদৰ ইয়াত মানে একদমই ইটো মানে সিল্ক ম্যাটেৰিয়েল বা তেনুকা ম্যাটেৰিয়েল একদমই নহয় আপোনালোকে দেখিব পাৰে মানে কাপোৰজোৰ যেহেতু সিল্ক ম্যাটেৰিয়েল হয় গটিকে ইমান এটা গ্লেজ নাই আৰু আপোনালোকক মই দেখুৱাইছো কাপোৰজোৰৰ যিবিলাক প্যাটাৰ্ন আপোনালোকে স্ক্ৰিনতো দেখিব পাৰে এনেকুৱা ধৰণৰ এখন আসলতে সাদৰখনত এনেকুৱা ধৰণৰ সৰু সৰু হোৱাইট কালাৰৰ ফুল আছে আৰু ইয়াৰে যোনটো ব্লাউজ পিসটো 1 মিটাৰ ইয়াতে দিয়া আছে আপোনালোকে দেখিব পাৰে এনেকুৱা ধৰণৰ ব্লাউজ পিসটো আৰু মানে কাপোৰজোৰ মানে বহুত পাতল আসলতে আৰু ইয়াৰে মেখেলাখনৰ ঠিক তেনেকুৱাই আপোনালোকে যেনেকৈ স্ক্ৰিনত দেখিছে মানে মেখেলাখন এনেকুৱা টাইপৰ হ'ব আসলতে তলৰ যিখিনি মানে বৰ্ডাৰখিনি এইটো ফুলৰ এনেকুৱা সেম হ'ব চাদৰখনত গোটেই চাদৰখনত মানে এই ফুলটো এইটো প্যাটাৰ্ন যে এই প্যাটাৰ্নটো গোটেই চাদৰখনতেই থাকিব এনেকুৱা এনে গাইস বেয়া লগা নাই কিন্তু মই ভাবিছিলো যে এইৰ সাকে মিক্স পাট পলিপাটৰ নিচিনা মানে ইয়াৰ প্যাটাৰ্নটো হ'ব কিন্তু আসলতে এইযোৰ একদম কটন হেইটো ইয়াত মই প্ৰবলেম পাইছো বাকিটো গোটেই মানে কাপোৰৰ ডিজাইন বা ফুল গোটেইখিনি সেমই আহিছে বা কালাৰটো সেমই হয় আৰু ফ্ৰেন্ডছ যেহেতু মই মেখেলা চাদৰযোৰ স্টিচ কৰা নাই সেই কাৰণে পিন্ধিটো দেখুৱা সম্ভৱ নহয় আপোনালোকক এনেকৈ দেখাইছো গটিকে আপোনালোকৰ যদি ভাল লাগিছে তেতিয়া হলে নিশ্চয় পাৰচেজ কৰিব পাৰে. ফ্ৰেন্ডছ, দ্যাটস অল ফৰ টুডেজ ভিডিও. যদি আপোনালোকৰ বাবে এই ভিডিওটো হেল্পফুল হয় দেন ডোন্ট ফৰগেট টু লাইক, শেয়াৰ এণ্ড সাবস্ক্ৰাইব টু মাই চেনেল. So I'll come back with another video. Till then, bye bye and take care.